যে শিলকাকুত যিদৰে উন্নয়নৰ কাৰণে চৰকাৰখনে দেখিছে যে শিলকাকুৰ চৰকাৰে ক'ব বিচাৰে যে শিলকাকুৰ সুৰক্ষা কৰিব লাগে এখন ৱাটাৰ পাৰ্ক বনাব ৱাটাৰ পাৰ্ক বনাই গুৱাহাটী উন্নয়ন কৰিব তাত থকা হ'ল অবৈধ আমাৰ প্ৰশ্ন যে শিলকাকুৰ সেই লোকসকলৰ বাসিন্দাসকল যোনে এক কথা মাটিত তেওঁলোকে জীৱন জীৱিকাৰ তাৰণাত তেওঁলোকে গুৱাহাটীত আহি তাত আছে খিলঞ্জীয়া পৰিয়াল এই পৰিয়ালকেইটাক যে উচ্ছেদ কৰিবলৈ জি এম ডি এৰ অধ্যক্ষ নাৰায়ণ ডেকাই বীৰত্ব দেখুৱাইছে আমি ৰাজহুৱাকৈ কোৱাৰ পিছত দেখুৱাই দিয়াৰ পিছত আজিলৈকে অনিল নগৰত থকা মন্ত্ৰী অশোক সিংহালৰ যিটো প্ৰটেক হাউচিং এই প্ৰটেক হাউচিঙৰ বিশ মহলীয়া অট্টালিকাটোৰ সন্দৰ্ভত কিয় ব্যৱস্থা গ্ৰহণ কৰা নাই আজি নাৰায়ণ ডেকা বীৰত্ব দেখুৱাইছে এই খিলঞ্জীয়া পৰিয়ালকেইটাৰ ওচৰত পৰিয়ালকেইটাক চি আৰ পি আৰ্মি চি আৰ পি লগাই আৰক্ষী লগাই প্ৰশাসন লগাই উচ্ছেদ কৰিব গৈছে কিন্তু একেটা জি এম ডি ডিপাৰ্টমেণ্টৰ অধীনত মন্ত্ৰী অশোক সিংহালে কিদৰে নবীন নগৰত যিটো বানপানীৰ এটা গুৱাহাটীৰ ভিতৰত বানপানীৰ এটা অভিকেন্দ্ৰ এই নবীন নগৰত এটা বিশ মহলীয়া অট্টালিকা বনাবৰ কাৰণে অনুমতি দিলে এই গুৱাহাটী উন্নয়ন বিভাগৰ মন্ত্ৰী অশোক সিংহাল পূৰ্বতে জি এম ডিৰে অধ্যক্ষ আছিল জি এম ডিৰ অধ্যক্ষ অশোক সিংহাল থকাৰ পিছত তেওঁৰ প্ৰতিষ্ঠানে কিদৰে নবীন নগৰত এনেধৰণৰ এটা অট্টালিকা নিৰ্মাণ কৰিব পাৰিলে এতিয়া অশোক সিংহালে গুৱাহাটী উন্নয়ন কৰিব গুৱাহাটীত যে এতিয়া গাঁত হৈ আছে গাঁতত পৰি যে মানুহৰ মৃত্যু হৈছে এই কথাটো অশোক সিংহাল চাবলৈ ক'ত আছে এতিয়া তেওঁতো মাজতে নাৰায়ণ ডেকাৰ লগত হেলিকপ্টাৰত উঠি গুৱাহাটী ঘূৰিছিলে এই হেলিকপ্টাৰত উঠি ঘূৰোঁতে তেওঁ গুৱাহাটীৰ গাঁতবিলাক দেখা পোৱা নাছিল নেকি আৰু যদি দেখা নাছিল মুখ্যমন্ত্ৰীয়ে তেওঁলোককতো হেলিকপ্টাৰ দিয়ে তেতিয়াহ'লে আকৌ হেলিকপ্টাৰ লৈ এবাৰ গুৱাহাটীখন ভালদৰে চাওক শিলকাকুৰ উচ্ছেদ কৰিবলৈ যোৱা বেপাৰী মন্ত্ৰী অশোক সিংহাল বেপাৰী মন্ত্ৰী অশোক সিংহালে শিলকাকুত উচ্ছেদ কৰিবলৈ যোৱাৰ আগতে প্ৰটেক হাউচিং যিটো তেওঁৰ অট্টালিকা এই অট্টালিকাটোৰ কিদৰে নিৰ্মাণ কৰিছে এই সন্দৰ্ভত অধ্যক্ষ নাৰায়ণ ডেকাই তদন্ত কৰি পেলাই সাহস দেখুৱাওক নাৰায়ণ ডেকাই হেলিকপ্টাৰ লৈ যাওক দৰকাৰ হ'লে ওপৰৰ পৰা চাওক প্ৰটেক হাউচিংটো কিদৰে তাত নিৰ্মাণ হৈ আছে তেওঁ জি এম ডিৰ অভিযন্তাসকলক লওক হাতত তেওঁ ফিটা লওক তাত জোখমাক কৰক আমিও লগত যাম নবীন নগৰ তৰুণ নগৰৰ মানুহ লগত উলিয়াই লওক আৰু উলিয়াই দেখুৱাওক যে কিদৰে বিশ মহলীয়া অট্টালিকাটো অশোক সিংহালে তাত নিৰ্মাণ কৰিব পাৰে যিটো অট্টালিকাৰ ওচৰলৈ যাবলৈ প্ৰয়োজনীয় তাত পথৰ ব্যৱস্থা নাই সেয়া নেদেখে গুৱাহাটী উন্নয়ন কৰিব উচ্ছেদ কৰিবলৈ গৈছে কিন্তু অনিয়মেৰে যে অশোক সিংহালে এই কাম কৰি আছে এই কথাটো কিন্তু তেওঁ নেদেখে জলাশয় সংৰক্ষণৰ বিৰোধিতা কৰা নাই জলাশয় সংৰক্ষণ হ'ব লাগে কিন্তু এফালে চৰকাৰে উচ্ছেদ চলাব আৰু আনফালে মন্ত্ৰী এটা অনুষ্ঠান হ'ল বুলি মন্ত্ৰী এটা প্ৰতিষ্ঠান হ'ল কাৰণে মন্ত্ৰীয়ে নিজে নিজৰ এটা অট্টালিকা নিৰ্মাণ কৰি থকাৰ কাৰণে ব্যৱসায়িক এইটো অট্টালিকা নিৰ্মাণ কৰি থকাৰ কাৰণে তাৰ ওপৰত কোনো ধৰণৰ ব্যৱস্থা নলয় আজি যিদৰে জলাশয় সংৰক্ষণৰ কথা কৈছে গুৱাহাটীৰ যেনেদৰে শিলকাকুত জলাশয় সংৰক্ষণৰ কথা কৈছে উত্তৰ গুৱাহাটীততো এফালৰ পৰা জলাশয়বিলাক পুতি আহি আছে এই ক্ষেত্ৰত কিয় ব্যৱস্থা গ্ৰহণ কৰা নাই গতিকে চৰকাৰৰ যিটো মানুহৰ মানে তেওঁলোকৰ চৰকাৰৰ যিটো ব্যৱস্থা কাৰোবাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰে আৰু কাৰোবাৰ কাৰণে নকৰে মুখ্যমন্ত্ৰী ডাঙৰীয়া দুৰ্নীতিৰ বিৰুদ্ধে তেওঁ কয় যে দুৰ্নীতি হ'লে তেওঁ ব্যৱস্থা গ্ৰহণ কৰিব লগত থকা এগৰাকী মন্ত্ৰী তেওঁৰ প্ৰতিষ্ঠানে গুৱাহাটীৰ অনিল নগৰত এটা অট্টালিকা বনাই আছে যিটো অনিয়মেৰে বনাইছে অবৈধ অট্টালিকা এটা এই অট্টালিকাটো সন্দৰ্ভত আজিলৈকে অশোক সিংহালেও একো নকয় মুখ্যমন্ত্ৰীয়েও একো নকয় এইটো কেনেকুৱা কথা আজি যে শিলকাকুত ৱাটাৰ পাৰ্ক বনাব উন্নয়ন কৰিব এইটো পিছৰ কথা উন্নয়নৰ নামত শিলকাকুত ৱাটাৰ পাৰ্ক বনালেও এইটো কোনোবা বহিৰাগত ব্যৱসায়িক প্ৰতিষ্ঠানকে গটাব কাৰণ জি এম ডিৰ সেই ক্ষমতা নাই জি এম ডিয়ে এনেকুৱা এটা
প্রতিষ্ঠান এনেকুৱা এটা পরিকল্পনা নিজে চলাব পৰা তেওঁলোকৰ অৱস্থা নাই তেওঁলোকে নোৱাৰে কিয় কৈছো কাৰণ পানবজাৰত পুৰণা ডিসিৰ বাংলোটো ভাঙি যি ব্ৰহ্মপুত্ৰ হেৰিটেজ নিৰ্মাণ কৰিলে জিএমডিয়ে সেই ব্ৰহ্মপুত্ৰ হেৰিটেজটো এতিয়া পিৰামিড কনষ্ট্ৰাকচন নামৰ কোনোবা এটা প্ৰতিষ্ঠানে সেইটো চলায় সাধাৰণ সেই ব্ৰহ্মপুত্ৰৰ যিটো হেৰিটেজ সেইটোৱে যদি জিএমডিয়ে চলাব পৰা নাই তেতিয়াহ'লে এই খিলঞ্জীয়া লোকসকলক উচ্ছেদ কৰি তাত যিখন ৱাটাৰ পাৰ্ক বনাব সেয়ে যে বহিৰাগতক যে গতাই দিব এইটোৱে চৰকাৰখনৰ কৌশল।